লছলিক এটা রুমত ফেন নাই বলি কোয়া কানে ফেন কিনি থ গছে হেডি গিটা কইছে যে স্যার আমি নিজে ফিটিং করি লছলে কি কাইন দকাম লছলে ও লছলিক কইবলে দিছে মই মানু বিছে এনি বলি কইছে হেডি কইছে স্যার আমি পাই মই গই আছো আকো মু রবলে মই অলপ জিয়া বলে বিচাইছো আপনালে কি কইবলে কইছে মাই বলে পাছলে বলে কই পাছলে কেলে জিয়াব আপনি পাঁচফালে জিয়া নি কষ্ট নাকি আপনা বুঝতে নাকি আখালে আপনা আখালে বুঝতে নাকি পাঁচফালে কি কই আছে আপনি আপনা কি কি বিচাইছি ইয়াত পাঁচফালে কি বিচাইছি কলে যে স্কুলৰ ভিতৰলৈ বল মই স্কুলৰ ভিতৰলৈ আহিল অ আখালে বান্দা লাগে ৰুমত বহক আপনা ৰুমত ইমান গাল মানুহ কথা কৰি গলে এটা মানুহ যদি মৰি যায় মু লাছৰে আপোনালোকে কইব নি হয় নেকি ভাল কাম কৰা মানুহে নমৰে যিখিনি বেয়া কাম কৰে সেইখিনিহে মই বোলে যায় সেইখিনিয়ে সুইচাইড কৰিম বুলি কয় সেইখিনি গম পাইছে নে আপুনি আপুনি যি খা ভাষা ক'লে ন সুইচাইড কৰিমগে কৰকে সুইচাইড কৰকে আপুনি নিজে হে উলিয়াইছে যে কথা সুইচাইড কৰিম বুলি মোৰ গলত বহিব দিয়ক বহিব আপোনাৰ চকী আছে নহয় আঁতৰি দিয়ক আপোনাৰ চকী আছে নে বহিবলৈ বহি থাকক আমি ৰখি থাকিম যা আপুনি সুইচাইড কৰিম বুলি কোৱা কাৰণেতো আমাৰ ভয় হৈছে বাহ ইমান অত্যাচাৰ আজি দুবছৰ দিনে তেনেহ'লে আপুনি কেলে ক্লিয়াৰ কৰিব নোৱাৰিলে কামখিনি আজি তিনি বছৰ কাম আমি একেদিনা কৰিবলৈ লৈছো ইউনিফৰ্ম কিমান দিন দিয়া এটা হেড ট্ৰাক কি কাৰণে পলাবলৈ বিচাৰিছো ইউনিফৰ্মৰ টকাখিনি খালে সম্ভৱ ইউনিফৰ্ম দিব পৰা নাই আমাৰ গাৰ্জেন দেখি ভয়তে পলাব বিচাৰিছে টকা টকে কেলে হৈছে এইটো কাৰণে হৈছিলে যে আমি অভিভাৱকসকল আহিছিলোঁ অভিভাৱক আহি পিনে তেওঁৰ বহি আনিবলৈ অফিচলৈ যাবলৈ ওলাইছিলে তেতিয়া আমি এইডোখৰ লগ পাই পিনে ক'লোঁ যে আপোনাৰ লগত কথা এষাৰ আলোচনা কৰিলোঁ আপুনি অকণমান বহক হেৰি অফিচলৈ তাৰপিছত আপুনি বহি আনিবলৈ যাব নহয় বোলে মই এতিয়াই যামেই তাৰপৰা আমি কৈছোঁ তেতিয়া অফিচত যদি ছবি নকৰিবলৈ দায়িত্ব আপোনালোকে ল'ব তেতিয়া আমি কৈছোঁ তিনি বছৰ দিনে আপুনি ইউনিফৰ্ম নিদিয়া ইউনিফৰ্মেই দিয়া নাই সেইটো সেইটো অফিচাৰ একো দায়িত্ব নলয় নেকি এই বহীকেইখন আমাক বহীকেইখন নালাগে ইউনিফৰ্মখিনি দি লওক আপুনি ইউনিফৰ্মখিনি প্ৰথম ক'ত আছে আনি পিনে বিকাই দি লওক তাৰপিছত আপুনি তালৈ যাব যিমান পৰ্যন্ত কোৱাৰ পিছতো তেওঁ অফিচলৈ স্কুলৰ ভিতৰলৈ গ'ল স্কুলৰ ভিতৰত গৈ পিনে এতিয়া তেওঁ আমি পকৰে পকৰে ইফালে ইফালে ঘূৰি দিছোঁ গোটেই স্কুলখন ঘূৰি দিছে তাৰপিছত ৱাৰ্ডখন কৈ তেওঁ গাত ধৰে নাই গাত ধৰি দিছে